নমস্কাৰ, মই মৃগাংক লাস্কৰ। APSC Grade-IV স্পেচিয়েল সিৰিজৰ আজিৰ এইটো প্ৰথমটো ভিডিঅ'। সেয়েহে ক্লাছসমূহ আৰম্ভ হোৱাৰ পূৰ্বে আমি APSC Grade-IV পৰীক্ষাৰ চিলেবাছ আৰু বুক লিষ্টৰ বিষয়ে আজি আলোচনা কৰিবলৈ ওলাইছোঁ। আৰু আমাৰ চেনেলত অলৰেডি মেথামেটিক্সৰ ক্লাছ চলি আছে। যদিহে আপোনালোকে এতিয়ালৈকে চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত থকা লিংকৰ সহায়ত গৈ চাই ল'ব পাৰিব। তো বলক আৰু বেছি পলম নকৰি আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এই APSC Grade-IV এক্সামটো MCQ টাইপ কুৱেশ্যন থাকিব আৰু ইয়াত টোটেল মাৰ্ক হ'ব 100 আৰু সময় দিয়া থাকিব 2 ঘণ্টা। কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ নিগেটিভ মাৰ্কিঙৰ কথা APSC অফিচিয়েল ৱেবছাইটত জনোৱা হোৱা নাই। যদি বিষয়সমূহলৈ চাওঁ যে APSC Grade-IVত 6টা ছাবজেক্ট কভাৰ কৰিছে। প্ৰথমে আছে এৰিথমেটিক অৰ্থাৎ অংক, ইয়াৰ পৰা আহিব 20 মাৰ্কছ। যিহেতু APSC অফিচিয়েল ৱেবছাইটত উল্লেখ কৰিছে যে কুৱেশ্যনবোৰৰ ষ্টেণ্ডাৰ্ড লেভেল ক্লাছ 6, 7, 8, সেয়েহে আমি 6, 7, 8 অংকবোৰ চালেই যথেষ্ট। আৰু সকলো চিলেবাছ কভাৰ হোৱাৰ পাছত যদি সময় থাকে তেনেহ'লে আমি 9, 10ৰো চাব পাৰোঁ। এনে বৰ্তমান ক্লাছ 9 আৰু ক্লাছ 10ৰ অংক চোৱাৰ প্ৰয়োজন নাই। তাৰ পাছতে দিয়া আছে যে GK অৰ্থাৎ আছাম স্পেচিফিক আৰু ইয়াৰ পৰা আহিব 20 মাৰ্কছ। GKৰ পৰা আমি ষ্টেটিক GK আৰু আছাম হিষ্ট্ৰী, আছাম পলিটি, আছাম ইকনমিক্স, আছাম জিঅ'গ্ৰাফী আৰু আছাম কাৰেণ্ট এফেয়াৰ্ছ চাব লাগিব। আৰু তাৰ পাছত দিয়া আছে ৰিজনিং আৰু ইয়াৰ পৰা আহিব 20 মাৰ্কছ। তাৰ পাছত আছে ছ'চিয়েল ছায়েন্স অৰ্থাৎ সমাজ বিজ্ঞান, ইয়াত পলিটি, ইকনমিক্স, হিষ্ট্ৰী, জিঅ'গ্ৰাফী পঢ়িব লাগিব আৰু ইয়াৰ পৰা আহিব 20 মাৰ্কছ। আৰু 5 নম্বৰত আছে যে ছায়েন্স, ইয়াৰ পৰা 10 মাৰ্কছ আহিব। আৰু একেবাৰে শেষত আছে এলিমেণ্টেৰী ইংলিছ, ইয়াৰ পৰাও 10 মাৰ্কছে আহিব। এই 6টা বিষয়ৰ পৰা টোটেল 100 মাৰ্কছৰ কুৱেশ্যন কাটিব। এতিয়া আমি জানো আহকচোন এই বিষয়বোৰ আমি ক'ৰ পৰা পঢ়িব লাগিব। এৰিথমেটিকৰ কাৰণে আমি ক্লাছ 6, 7, 8ৰ মেথামেটিক্স বুক কেইখন ফ'ল' কৰিব পাৰোঁ। তাৰোপৰি অংকবোৰ বুজি পাবৰ বাবে আপোনালোকৰ মন পচন্দৰ ইউটিউব চেনেলবোৰ চাব পাৰে। তাৰোপৰি GK অৰ্থাৎ আছাম স্পেচিফিকৰ কাৰণে আমি আছাম ইয়েৰ বুকখন চাব পাৰোঁ। লেটেষ্ট আছাম কাৰেণ্ট এফেয়াৰ্ছৰ বাবে আমি আছাম ট্ৰিবিউনখন ফ'ল' কৰিব পাৰোঁ, নতুবা অসমৰ কাৰেণ্ট এফেয়াৰ্ছবোৰ ইউটিউবৰ পৰাও আমি চাব পাৰোঁ। ৰিজনিঙৰ কাৰণে আমি যিকোনো এখন কিতাপ কিনি প্ৰেক্টিছ কৰিব লাগিব। তাৰোপৰি শ্বৰ্টকাট ট্ৰিকবোৰৰ কাৰণে ইউটিউব ফ'ল' কৰিব পাৰোঁ। ছ'চিয়েল ছায়েন্সৰ বাবে NCERT অৰ্থাৎ ক্লাছ 6, 7, 8 চাব পাৰোঁ আৰু যদি সময় থাকে আমি ক্লাছ 9, 10ৰো বুক ফ'ল' কৰিব পাৰোঁ। তাৰ লগতে ছ'চিয়েল ছায়েন্সৰ কাৰণে লুচেণ্ট বুকখন আমি এবাৰ চাব পাৰোঁ। ছায়েন্সৰ বাবেও আমি NCERT ক্লাছ 6ৰ পৰা 8লৈকে পঢ়িব লাগিব আৰু তাৰ পাছত সময় থাকিলে ক্লাছ 9 আৰু 10ৰো আমি চাব পাৰোঁ। এলিমেণ্টেৰী ইংলিছৰ বাবে এখন ইংলিছ গ্ৰামাৰ ফ'ল' কৰি তাৰ পৰা আমি প্ৰেক্টিছ কৰিব লাগিব। তাৰোপৰি এই সকলোবোৰ কুৱেশ্যন যদিও ক্লাছ 6, 7, 8 ষ্টেণ্ডাৰ্ডৰ হ'ব বুলি উল্লেখ কৰিছে, আমি পাৰিলে ক্লাছ 10লৈকে চাই থোৱাটো ভাল হ'ব। ভিডিঅ'টোৰ শেষত আপোনালোকক জনাওঁ যে আমাৰ এই APSC Grade-IV স্পেচিয়েল সিৰিজটোতে সকলো চিলেবাছ অনুসৰি মেটেৰিয়েলবোৰ প্ৰভাইড কৰিম। যদি আপোনালোকে এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অতি সোনকালে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।